हेलो स्टूडेंट्स, वेलकाम टू माई यूट्यूब चैनल SSP টিউচন চেণ্টাৰ। আজি আমি ডিসকাস কৰিব লৈছোঁ ক্লাস 10ৰ ছ'চিয়েল সায়েন্স সাবজেক্টটো। এই ছ'চিয়েল সায়েন্স সাবজেক্টৰ যেটো ইতিহাস কিতাপ আছে, সেই কিতাপৰ থকা চতুৰ্থ অধ্যায়টো চেপ্টাৰ নম্বৰ 4 ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অসমত জাতীয় জাগৰণ যেটো পাঠ আছে, সেই পাঠটোৰ পৰা কিছুমান আমি ভেরি ভেরি ইম্পর্টেন্ট ভিএসএ টাইপ কোশ্চেন আজি আমি কি করিম ডিসকাস করিম। আমার 50% কোশ্চেন ভিএসএ টাইপ আৰু এমসিকিউ কোশ্চেন আহিব। সেই কারণে আমি অলরেডি এমসিকিউ কোশ্চেন আমি 50 মান কোশ্চেন আমি কি অলরেডি ডিসকাস করিছো, তোমালোকে চাব পাৰিবা। भेरी भेरी इम्पर्टेन्ट एमसीक्यू क्वेश्चन आमी डिस्कस करिसु। हेइबिलाकर भिडिओ मैं एइ भिडिओटोर डिस्क्रिप्शन दि दिम, तुम्हारे तार परा चाइ लब पारिबा। आरु इयार आगत भिडिओटोत आमी एटा क्वेश्चन दिसिलु 51 नम्बर क्वेश्चन, जेटु दिसिलु प्रतिटु मानुहर कारणे तुम्हारे कारणे जे होमवर्कर कारणे दिसिलु। जे 51 क्वेश्चन आमार कि आसिल माल्टी चॉइस क्वेश्चन, एटा कि दिसिलु मैं होमवर्क दिसिलु। অসম চিকিৎসা মহাবিদ্যালয় কেতিয়া স্থাপন করা হয়েছিল, এই কোশ্চেনটা মই হোমওয়ার্ক হিসাবে দিছিলু তোমালোকক। আৰু মই কৈছিলু যিজনে প্ৰথম কমেন্ট কৰিব আৰু যাৰ প্ৰথম কি কমেন্টৰ যেটি ৰাইট হ'ব তাৰ নামটো মই লব বিচাৰিছিলু। অসম চিকিৎসা মহাবিদ্যালয় কেতিয়া স্থাপন কৰা হয়েছিল, ইয়াৰ ৰাইট অ্যান্সাৰ হল অপশন নম্বৰ ক 1947 চনৰ 3 নৱেম্বৰত। আৰু এটা প্ৰথম আমাৰ কমেন্টত আহিছিল, ৰাইট অ্যান্সাৰ হিসাবে আহিছিল, তেওঁৰ নাম আছিল ববিদুল ইসলাম। ববিদুল ইসলাম ফাৰ্স্ট কি দিছিল কমেন্ট কৰিছিল, মানে ৰাইট অ্যান্সাৰ হিসাবে কমেন্ট কৰিছিল। তেওঁক ধন্যবাদ জানাইছো যে প্রথম কমেন্টত কি রাইট আনসার দিছিল। আর বিভিন্ন জনে দিছিল, কিছুমান ভুলও দিছিল, কিছুমান রাইটও দিছিল। তেনেহলে আহক আজিৰ ভিডিও আমি ভিএসএ টাইপ কোশ্চেন, ভেৰি ভেৰি ইম্পৰ্টেন্ট কোশ্চেন আমি কি ডিসকাস কৰোঁ। আজিৰ ফার্স্ট কোশ্চেন নাম্বার 1, ইয়াণ্ডুবু সন্ধি কেতিয়া হৈছিল তারিখটো লিখা। কোশ্চেন নম্বর 1ত কি আছিল ইয়াণ্ডুবু সন্ধি কেতিয়া হৈছিল তারিখটো লিখা। এর উত্তর হল 24 ফেব্রুয়ারিত। 24 ফেব্রুয়ারিত ইয়াণ্ডুবু সন্ধি হৈছিল। নেক্সট কোশ্চেন নম্বর 2, অসমীয়া ভাষা সাহিত্যৰ উন্নতিৰ কাৰণে অহোপুৰুষাৰ্থ কৰা ব্যক্তি গৰাকীৰ নাম লিখা। কি কৈছিল কোশ্চেন নম্বৰ 2ত কৈছে চোৱা যে অসমীয়া ভাষা সাহিত্যৰ উন্নতিৰ কাৰণে অহোপুৰুষাৰ্থ কৰা ব্যক্তি গৰাকীৰ নাম লিখা। ইয়াৰ ৰাইট আনসাৰ হল বা ইয়াৰ উত্তৰ হল কি আনন্দৰাম ঢেকিয়াল ফুকন। নেক্সট কোশ্চেন নম্বৰ 3, ভাৰতৰ শাসন ব্ৰিটিছ ৰাজমুকুটৰ অধীন কেতিয়া হৈছিল। কোশ্চেন নম্বৰ 3ত কি কৈছে চোৱা তোমালোকে ভালদৰে যে ভাৰতৰ শাসন ব্ৰিটিছ ৰাজমুকুটৰ অধীন কেতিয়া হৈছিল। ইয়াৰ উত্তৰ হ'ল 1858 চনত। 1858 চনত ভাৰতৰ শাসন ব্ৰিটিছ ৰাজমুকুটৰ অধীন হৈছিল। নেক্সট কোশ্চেন নম্বৰ 4, জ্ঞান প্ৰদায়িনী সভা কেতিয়া প্ৰতিষ্ঠা হয়েছিল। কোশ্চেন নম্বৰ 4ত কি কৈছে চোৱা ভালদৰে যে জ্ঞান প্রদায়িনী সভা কেতিয়া প্রতিষ্ঠা হয়েছিল। ইয়ার উত্তর হল 1857 চনত। 1857 চনত জ্ঞান প্রদায়িনী সভা প্রতিষ্ঠা হয়েছিল। কিমান চনত হয়েছিল 1857। নেক্সট কোশ্চেন নম্বর 5, অসমীয়া ভাষাক কেতিয়া পুনৰ প্ৰতিষ্ঠা কৰা হৈছিল। कि क्वेश्चन नम्बर 5 कि अखमिया भाषा केतिया पुनर प्रतिष्ठा करिसिल यार उत्तर हल 1873 सनत 1873 कि करा होइसिल अखमिया भाषाक पुनर प्रतिष्ठा करा होइसिल। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 6 अखमिया भाषा साहित्य उन्नयनर पथे कि कैसे क्वेश्चन नम्बर 6 कुसवा अखमिया भाषा साहित्य उन्नयनर अर्थे कलिकतात गठन हुआ संगठनटर नाम कि क्वेश्चन नम्बर 6 कि भलदरे तुम्हारे चुआ जे अखमिया भाषा साहित्य उन्नयनर अर्थे कलिकतात गठन हुआ संगठनटर नाम कि यार उत्तर हल अखमिया लिटरेरी सोसाइटी। अखमिया लिटरेरी सोसाइटी हल अखमिया भाषा साहित्यर उन्नयनर अर्थे कलिकतात गठन हुआ संगठनर नाम। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 7 अखमिया लिटरेरी सोसाइटीर प्रधान उद्देश्य कि आछिल क्वेश्चन नम्बर 7 कि कइसे चुआ तुम्हारे भलदरे जे अखमिया लिटरेरी सोसाइटीर प्रधान उद्देश्य कि आछिल यार उत्तर हल साहित्य चर्चा। साहित्य चर्चा आछिल अखमिया लिटरेरी सोसाइटीर प्रधान उद्देश्य। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 8 अ भा उ सार सम्पूर्ण अर्थ लिखा क्वेश्चन नम्बर 8 कि कैसे चुआ जे अ भा उ सार सम्पूर्ण अर्थ लिखा मतलब फुल फर्म लिखिबलै कैसे यार उत्तर हल अते अखमिया भाते भाषा उते उन्नति साते स्वाधीनी हवा। अ भा उ सार सम्पूर्ण अर्थ हल अखमिया भाषा उन्नति स्वाधीनी हवा। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 9 हेमचंद्र बरुआर अत्युत्कृष्ट कृतित्व कि यार उत्तर हल हेमकोश नामर अभिधानर सृष्टि। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 10 अखमिया भाषार उन्नति साधनी हबार द्वारा प्रकाशित आलोचनीखनर नाम कि क्वेश्चन नम्बर 10 कि कैसे चुआ तुम्हारे भलदरे जे अखमिया भाषार उन्नति साधनी हबार द्वारा प्रकाशित आलोचनीखनर नाम कि यार उत्तर हल जोनाकी। जोनाकी हल अखमिया भाषार उन्नति साधनी हबार द्वारा प्रकाशित आलोचनी। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 11 जोनाकी काकतर प्रथम सम्पादक कोन आछिल क्वेश्चन नम्बर 11 कि कइसे चुआ जे जोनाकी काकतर प्रथम सम्पादक कोन आछिल यार उत्तर हल चंद्रकुमार आगरवाला। चंद्रकुमार आगरवाला आछिल जोनाकी काकतर प्रथम सम्पादक। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर एटा कि हबो 12 हबो मार्क तो दिया नाई। क्वेश्चन नम्बर 12 कि कइसे चुआ 1916 सनत कोनटो संगठने अखमर इतिहासत गुरुत्वपूर्ण स्थान पाइसे क्वेश्चन नम्बर 12 कि कइसे 12 नम्बर क्वेश्चन कि कइसे चुआ तुम्हारे 1916 सनत कोनटो संगठने अखमर इतिहासत गुरुत्वपूर्ण स्थान पाइसे यार उत्तर हल अखम छात्र सम्मिलन। अखम छात्र सम्मिलन 1916 सनत संगठने अखमर इतिहासत गुरुत्वपूर्ण स्थान पाइसे। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 13 अखम छात्र सम्मिलनर मुख्य उद्देश्य कि क्वेश्चन नम्बर 13 कि कइसे चुआ तुम्हारे अखम छात्र सम्मिलनर मुख्य उद्देश्य कि यार उत्तर हल एई सम्मिलनर मुख्य उद्देश्य आछिल अखमिया भाषार उन्नति साधन करा कि कैसिल अखम छात्र सम्मिलनर मुख्य उद्देश्य कि आछिल यार उत्तर हल एई सम्मिलनर मुख्य उद्देश्य आछिल अखमिया भाषार उन्नति साधन करा। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 14 अखम छात्र सम्मिलनर मुखपत्रखनर नाम कि क्वेश्चन नम्बर 14 कि कैसे जे अखम छात्र सम्मिलनर मुखपत्रखनर नाम कि यार उत्तर हल मिलन। मिलन हल अखम छात्र सम्मिलनर मुखपत्रखनर नाम। नेक्स्ट क्वेश्चन क्वेश्चन नम्बर 15 आईन अमान्य आंदोलनर समयत रायत सबाई कि दाबी उत्थापन करिसिल क्वेश्चन नम्बर 15 कि कइसे चुआ तुम्हारे भलदरे जे आईन अमान्य आंदोलनर समयत रायत সবাই কি দাবি উত্থাপন কৰিছিল? ইয়াৰ উত্তৰ হল আইন অমান্য আন্দোলনৰ কাৰ্যসূচীৰ আৰ্হিত অসমত ৰায়ত সবাই 50% মানে 50% ভূমি ৰাজহ হ্ৰাস কৰাৰ দাবী উত্থাপন কৰিছিল। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বাৰ 16, ৰায়ত সভাৰ উমৈহতীয়া কেন্দ্ৰীয় সমিতিখনৰ নাম কি? কোয়েশ্চন নাম্বাৰ 16 কি কৈছো ভালদৰে যে ৰায়ত সভাৰ উমৈহতীয়া কেন্দ্ৰীয় সমিতিখনৰ নাম কি? ইয়াৰ উত্তৰ হল সদৌ অসম ৰায়ত সভা। সদৌ অসম ৰায়ত সভা হৈছে ৰায়ত সভাৰ উমৈহতীয়া কেন্দ্ৰীয় সমিতিখনৰ নাম। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বার 17, রায়ত সভার প্রথম অধিবেশন কত বহিছিল? কোয়েশ্চন নাম্বার 17 কি কৈছে যে রায়ত সভার প্রথম অধিবেশন কত বহিছিল? ইয়ার উত্তর হল যোৰহাটৰ টিলিকি আমত। যোৰহাটৰ টিলিকি আমত রায়ত সভার প্রথম অধিবেশন বহিছিল। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বার 18, সদৌ অসম রায়ত সভার দ্বিতীয় অধিবেশনের সভাপতি কোন আছিল? কোয়েশ্চন নাম্বার 18 কি কৈছে যে সদৌ অসম রায়ত সভার দ্বিতীয় অধিবেশনের সভাপতি কোন আছিল? ইয়াৰ উত্তর হল ডক্টর হরেকৃষ্ণ দাস। ডক্টর হরেকৃষ্ণ দাস আছিল সদৌ অসম রায়ত সভার দ্বিতীয় অধিবেশনের সভাপতি। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বার 19, আহোম সভার প্রথম অধিবেশন কত বহিছিল? কোয়েশ্চন নাম্বার 19 কি কৈ আছো যে আহোম সভার প্রথম অধিবেশন কত বহিছিল? ইয়ার উত্তর হল শিবসাগরত। শিবসাগরত আহোম সভার প্রথম অধিবেশন বহিছিল। নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বার 20, 40 বছর ধরি আহোম সভার সম্পাদক কোন হয়েছিল বা কোন আছিল? কোয়েশ্চন নাম্বার 20 কি কৈছে 20 নম্বর কোশ্চনত কি কৈছে যে 40 বছর ধরি আহোম সভার সম্পাদক কোন আছিল বা কোন হইছিল? এই কোশ্চনটোর অ্যানসার তোমালোকে ডেসক্রিপশনত কি করবা কমেন্ট বক্সত অ্যানসার দিবলৈ চেষ্টা করিবা। আর জনে প্রথম রাইট অ্যানসার দিব তেওঁৰ নামটো মই নেক্সট ভিডিওত মই কম। তেনেহলে আজিৰ ভিডিওটো আমি ইমানতেই সামৰি মাৰি কৰিম। ইয়াৰ পিছত আৰু আমি ভেৰি ভেৰি ইম্পৰ্টেণ্ট কোৱেশ্যন আমি কি কৰিম ডিছকাছ কৰিম। অলৰেডি আমি কিতাপৰ যিবিলাক থকা 16টামান কোৱেশ্যন আমি অলৰেডি ডিছকাছ কৰিছোঁ, তোমালোকে আগৰ ভিডিওত চাব পাৰিবা এই ভিএছ টাইপ কোৱেশ্যন। আজি আমি আৰু বাহিৰৰ মানে কিতাপৰ যিবিলাক মানে অতি চমুত্তৰ প্ৰশ্ন বাহিৰতো আমি আজি কি কৰিলোঁ 20টামান কোৱেশ্যন ডিসকাস কৰিল। আৰু আমি ডিসকাস কৰিম। যদি এই ভিডিওটো তোমালোকৰ ভাল লাগি থাকে তেনেহলে লাইক কৰিবা, শেয়াৰ কৰিবা, লগতে কি কৰিবা সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, লগতে বেল আইকনটো দবাই ৰাখিবা। কাৰণ যে তোমালোকে যেতিয়া বেল আইকন দবাই ৰাখিবা যেতিয়া মই নতুন নতুন ভিডিও আপলোড দিম তোমালোকে লগে লগে নটিফিকেশন পাই যাবা। আৰু এই ভিডিওটো বন্ধু বান্ধৱৰ লগত শেয়াৰ কৰিবা। আৰু যেটো কোয়েশ্চন তোমাৰ 20 নম্বৰ কোয়েশ্চনটো দিছো সেই কোয়েশ্চনটোৰ অ্যানসাৰ দিবলৈ চেষ্টা কৰিবা। তোমালোকে জানা যে এমসিকিউ কোয়েশ্চন আৰু ভিএছ টাইপ কোয়েশ্চন এবাৰ আহিব। এই পাৰ্টৰ পৰা 8 মাৰ্ক আছে, তোমালোকে ভালদৰে জানা সেই কাৰণে ভালদৰে পঢ়িবা। তেনেহলে আজিৰ ভিডিওটো আমি ইয়াতেই সামৰি মাৰিলো। থ্যাংক ইউ সো মাচ ভিডিওটো সম্পূৰ্ণ দেখাৰ বাবে।